আমচুৰ প্ৰতিবাদ, আমচুৰ প্ৰতিবাদ এবাৰ দৰঙত শ প্ৰতিবাদকাৰীৰে আমচুৱে প্ৰতিবাদ সাব্যস্ত কৰি বিস্ফোৰক অভিযোগ আনিছে বিজেপি চৰকাৰৰ বিৰুদ্ধে। মুছলমানক টার্গেট কৰি লোৱাৰ বিস্ফোৰক অভিযোগ এবাৰ আমচুৰ ফালৰ পৰা হিমন্ত বিশ্ব নেতৃত্বাধীন চৰকাৰখনলৈ আনা হৈছে। এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ দৰঙত আমচুৰ উত্তাল প্ৰতিবাদ, মুসলিমক টার্গেট কৰিছে হিমন্ত চৰকাৰে, বিস্ফোৰক অভিযোগ আমচুৰ ফালৰ পৰা অনা হৈছে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে। আমচুৱে কপালে দৰং, বিজেপি চৰকাৰৰ বিৰুদ্ধে শ শ লোকৰ প্ৰতিবাদ দৰঙত। এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ আমি আপোনালোকক দিব ওলাইছো, আমচুৰ প্ৰতিবাদ। আমচুৰ প্ৰতিবাদত শ শ লোকেৰে প্ৰতিবাদ সাব্যস্ত কৰিছে আমচুৱে বিজেপি চৰকাৰৰ বিৰুদ্ধে, আৰু টাৰ্গেট মুছলমানক টাৰ্গেট কৰি লোৱাৰ অভিযোগেৰে উত্তাল প্ৰতিবাদ আমচুৰ। আমাৰ সন্মানীয় সভাপতি ডাঙৰীয়াক আপোনালোকে আগুৱাই অনাক, আৰু আজিৰ এই প্ৰতিবাদৰ সভা ডাঙৰীয়া বা ভাৰতীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া যি কথা এই কথাখিনি কেউ গুৰুত্ব নিদিয়ে, এই কথাখিনি তেওঁ কেউ নুশুনে। সংখ্যালঘুসকলে নৰম হ'ব দিছে, ভূত দৃষ্টি চাব দিছে, সংখ্যালঘুসকলে ভাল চিন্তা কৰিছে, উন্নয়নৰ কথা কৈছে, কিন্তু আমাৰ কথা কিয় নুশুনে? তাৰমানে কিয় নুশুনে জানে? ৰাজ্য মাননীয় মুখ্যমন্ত্ৰী চেয়াৰখন পৰিবলৈ সময় নালাগে, যিবোৰ সময় তেওঁ চেয়াৰখন পৰিব তেওঁ ৰাজিছো। আপোনালোকে দীৰ্ঘদিন যদি শাসনত থাকিব বিচাৰিছে, এই এনেকুৱা অন্যায় আৰু অত্যাচাৰ বন্ধ কৰিব লাগিব, এনেকুৱা যদি চৰিত্ৰ লৈ থাকে, আপুনি গণতন্ত্ৰ এনেকুৱা স্পষ্ট, গণতন্ত্ৰত ৰাইজে কিন্তু ৰজা, ৰাইজ জনতাৰ জনাধন, ৰাইজ সেইফালে যাব, চৰকাৰ সেইফালে যাব, চৰকাৰ জনতাক যদি পিছ দিয়ে, চৰকাৰ পিছ পৰোঁতে কিন্তু বেছি হ'ব নালাগিব। মাননীয় মুখ্যমন্ত্ৰী, এই কথাখিনি আপুনি হৃদয়ংগম কৰাটো অতিকৈ প্ৰয়োজন। গতিকে মই মোৰ বক্তব্য বেছি দীঘলীয়া নাকওঁ, চমুকৈ আৰু এটা কথা কওঁ, যিৰে যে উচ্চেদ যে চলাইছে, এটা কথা স্পষ্ট, ভাৰতবৰ্ষ প্ৰতি 30 বছৰ মূৰে মূৰে ভূমি জৰীপ হ'ব লাগে, ভূমি জৰীপ হৈছে নাই মই জনাত। অসম চৰকাৰ উদ্যোগ অমানৱীয় উচ্ছেদ বন্ধ কৰক, অমানৱীয় উচ্ছেদ বন্ধ কৰক, আমচুৰ জিন্দাবাদ, আমচুৰ জিন্দাবাদ, উই ৱান্ট জাষ্টিচ, উই ৱান্ট জাষ্টিচ, ন জাষ্টিচ ন ৰেচ। ধন্যবাদ। আইনুদ্দিন আহমেদ ডাঙৰীয়া, মই আহ্বান জনালো। শ্ৰদ্ধাৰ ৰাইজ, আচলতে মই ইয়াৰে যুৱক, এই অঞ্চলৰ ৰাইজে মোক ভালকৈ চিনি পায়, মোৰ লগত ব্যক্তিগতভাৱে সকলোৰে লগত সম্পৰ্ক আছে, তথাপিও যিহেতু আমচুৰ সভাপতি ডাঙৰীয়া, হায় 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 হায়
Hey, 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 hey.